কয়াকুচি পালোঁ আৰু সেই কয়াকুচিৰ প্ৰাকৃতিক পৰিৱেশ ভৱানীপুৰৰ পৰা শ্বৰ্টকাট কৰি তাপা হৈ আমি বৰপেটালৈ গৈ আছোঁ এমপ্লয়মেণ্ট এক্সেঞ্জত সভা ঋতুৰাজ আৰু ইয়াতে অলপ ৰৈ দিলোঁ তো আৰু এনেকৈয়ে আমি এমপ্লয়মেণ্ট এক্সেঞ্জত বৰপেটাত গৈ আমি লাইন পাতিছিলোঁ আৰু ইয়াত অকল নতুনকৈ ৰেজিষ্টাৰ হৈ আছিল ইয়াত ৰিনিউ হোৱা নাছিল আৰু ৰিনিউ তেওঁলোকে এখন নটিচ দিছিল মাৰি কেনে তাত লিখা আছিল যে জানুৱাৰী 2021লৈকে আমাৰ ভেলিডিটি এক্সটেণ্ড কৰা হৈছে যিটো কৰোণা ভাইৰাছৰ কাৰণে গতিকে ইয়াত আপোনালোকে ইয়াতে দেখিবলৈ পাব এইখন নটিচ এই নটিচখন স্ক্ৰীনশ্বট মাৰি ভালকৈ চাই ল'ব এইখন 11 আগষ্ট 2020 দিছিল আৰু তাৰপাছত আমি এইখন এখন ধুনীয়া ৰিজৰ্টত সোমালোঁ য'ত বৰপেটা ৰোডত পাইছিলোঁ তাত সোমাই ঋতুৰাজ আৰু মই অলপমান এনজয় কৰিলোঁ কিবা কিবি খালোঁ খাই কিনে উপভোগ কৰিলোঁ ৰিজৰ্টৰ চাৰিওপাশে আপোনালোকেও ইয়াতে ভিজিট কৰিব পাৰে যেতিয়া বৰপেটা ৰোডত যায় তাৰ ওচৰতে নেশ্যনেল হাইৱে 31 নেশ্যনেল হাইৱে তাতে পাব এইখন স্কুটাৰ বহুত ভালকৈ ৰাখিছে ইহঁতে যত্নেৰে ফটো চটো উঠাৰ কাৰণে ভাল প্লেচ ভাল ৰিজৰ্ট ৰিজৰ্টখনৰ নামটো মই পাহৰিলোঁ একচুৱেলি হাৱেৰ লেফ্ট চাইডে আপোনালোকে পাব বহুত ধুনীয়া ৰিজৰ্ট খোৱা লোৱাৰ কাৰণে ফেচিলিটি ভাল এইখন নেনো কাটি কেনে বনাইছে আৰু এইটো হ'ল কয়াকুচি আমি কয়াকুচি দি গৈছিলোঁ পাঠশালাৰ পৰা বৰপেটা তেতিয়া এনেকুৱা এটা ধুনীয়া দৃশ্য আমি দেখিবলৈ পাইছিলোঁ তো আজিলৈ এইখিনিয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক শ্বেয়াৰ কৰক চাই যাওক।